বগা পোহৰ সাতটা ৰঙৰ সমষ্টি মানে যেটো হোৱাইট লাইট বা সানলাইট কনসিষ্ট অফ 7 কালাৰ্স এটো আমি সকলোৱে জানো ৰেইনবো দেখিছো ৰেইনবোত সাতটা কালাৰ দেখিছো কিন্তু আজি আমি ভিডিওটোত কৰিব গৈ আছো কিছু উল্টা মানে সাতটা কালাৰ লগ লগাই আমি হোৱাইট লাইট পাব পাৰো নে নাই মানে বগা পাব পাৰো নে নাই আজি আমি ভিডিওটোত প্ৰ্যাকটিক্যালি চাম হেল্ল এভৰিৱান ওয়েলকাম ব্যাক টু মাই আনাদাৰ ভিডিও फ्रेंड्स আজি এটা ইন্টাৰেষ্টিং ভিডিও হ'ব গৈছে কাফি মজাৰ ভিডিও হ'ব গৈ আছে যদি ভিডিওটো ভাল লাগে এটা লাইক কৰিব কমেন্ট কৰিব আৰু फ्रेंड्स সকলক শেয়াৰ কৰিব আৰু কি কৰিছো মই প্ৰথমতে দেখাই লৈছো এটা কাৰ্ডবোৰ্ড লৈছো কাৰ্ডবোৰ্ডটো এনেকে বঢ়িয়াকে এটা কম্পাস দি সাৰ্কেল বনাই লৈছো আৰু যেহেতু এটা সাৰ্কেলত 360 ডিগ্ৰী থাকে আৰু 360 ক 7 এৰে ডিভাইড কৰিলে 51 ডিগ্ৰী কে পৰি যায় আৰু মানে প্ৰত্যেকটো কালাৰৰ কাৰণে প্ৰত্যেকটো বক্সত মানে আপোনাৰ কি আছে পাৰ্টত 51 ডিগ্ৰী কে আছে আৰু কালাৰ কৰি এনেকে সাতটা কালাৰ ভায়োলেটৰ পৰা ভায়োলেট ইন্ডিগো ব্লু গ্ৰীন ইয়েলো অৰেঞ্জ ৰেড মানে ভিপ গিয়ৰ ওকে তো ইয়াক লগাইছো এটা ড্ৰিল মেচিনত হাই স্পিড ড্ৰিল মেচিনত আৰু ইয়াতে মানে ফেভিকুইক দি ফিক্স কৰি দিছো কাৰ্ডবোৰ্ডখন ওকে তো ইয়াক আমি প্লেন কৰাৰ আগত মানে ঘুৰুৱাৰ আগত আমি প্ৰথমতে প্ৰিজমত চাই লও বগা পোহৰ যে সাতটা ৰঙৰ সমষ্টি হয় তাৰ পিছত আমি ইয়াক চেষ্টা কৰিম বগা কৰিব পাৰো নে নাই তো ঠিক আছে বলক সো फ्रेंड्स চাব পাৰিছে এটো এটা প্ৰিজম হয় আৰু প্ৰিজমৰ সহায়ত এতে আমি হোৱাইট লাইট 7 কালাৰ্স লৈ স্প্লিট কৰিম তো লাইটটো অফ কৰি দিব লাগিব আৰু আপোনালোকক দেখাইছো 7 কালাৰ্স কেনেকে স্প্লিট হৈ যায় 7 কনস্টিটিউয়েন্ট কালাৰ লৈ খুব এটা ভিজিবল নহব ইয়াতে চাব পাৰিছে স্প্লিট হৈছে ইয়াতে কালাৰবোৰ চাব পাৰিছে ইয়াতে একচুয়ালি ভায়োলেট ইন্ডিগো আছে কিন্তু ভায়োলেট ইন্ডিগো যেটো আই সেনসিটিভ নহয় তো ব্লুৰ পৰা অকনমান চাব পৰা গৈছে তো এনেকে সাতটা কালাৰ লৈ কি হৈছে স্প্লিট হৈ গৈছে ঠিক আছে ওকে তো আমি গম পালো বগা পোহৰ সাতটা ৰঙৰ সমষ্টি এবাৰ সাতটা কালাৰৰ পৰা আমি বগা পোহৰ পাব পাৰো নে নাই আৰু দেখাইছো চাব দিয়ক wow interesting actually আপোনালোকে তাতে ক্যামেৰা চাব পাৰিছে না মই ক্যামেৰা চেক কৰিম কিন্তু বগা হোৱা নাই গ্ৰে হৈছে আৰু গ্ৰে টু হোৱাইটৰ এটা শেড হয় মই এবাৰ ক্যামেৰাত চাম স্ক্ৰিনত কেনেকুৱা ক্যামেৰাত কেনেকুৱা দেখা পাইছে চাওক wow obviously কালাৰ কেটা একদম মানে ই হোৱা নাই কাৰণ ইয়াতে ফ্ৰেম ৰেটৰ কথা আছে মানে যিমান স্পিডত ঘূৰিছে একচুয়ালি ক্যামেৰাত ফ্ৰেম ৰেট এটা থাকে ধৰক 60 ফ্ৰেম পাৰ সেকেন্ড বা মানে 30 ফ্ৰেম পাৰ সেকেন্ড আছে তো একচুয়ালি ফ্রেম রেটটো যদি ক্যামেরাত অকনমান চেঞ্জ কৰো মানে ধৰক 60 ফ্রেম পার সেকেন্ড আছে মানে 1 সেকেন্ডত 60 টা মানে ফটো ক্যাপচার কৰাৰ ক্যাপাসিটি বৰ্তমান হৈ আছে তাৰ মানে যিমান স্পিডত ঘূৰি আছে ক্যাপচার কৰিব পৰা নাই হয়তো মেবি কালাৰ কেটা মানে অলপ ব্লেক ধৰণে দেখা পাই আছে হয়তো মই যেনেকৈ দেখা পাই আছো আপোনালোকে হয়তো হেনেকুৱা ক্যামেৰাত হয়তো নেদেখিব পাৰে সো फ्रेंड्स ফ্রেম ৰেটটো এবাৰ অকনমান চেঞ্জ কৰিছো 120 fps কৰি দিছো মানে এবাৰ মানে ম্যাক্সিমাম কৰি দিছো মোৰ ক্যামেৰাত যিমানখিনি আছে আৰু এবাৰ ট্ৰাই কৰি চাম মই ক্যামেৰাত যাও মানে ইয়াৰ রোটেশনটো যেহেতু বহুত বেছি হৈ আছে মানে ক্যামেৰা ক্যাপচাৰ কৰিব পৰা নাই তো সেই কাৰণে এক্স্যাক্টলি মানে আপোনালোকে গ্ৰে হয়তো দেখিব পৰা নাই অলপ দেখা পাই আছে কালাৰ কিন্তু বিলিভ মি একদম গ্ৰে হৈ গৈছে মানে হোৱাইট হোৱা নাই একদম অলপ গ্ৰে হৈছে আৰু গ্ৰে টু হোৱাইটৰ কি হয় এটা শেড হয় সো আলটিমেটলি ক'ব পাৰো যে ৰিভাৰ্স কৰিলেও মানে সাতটা ৰং লগ লগাই আমি বগা পাব পাৰি সো फ्रेंड्स এই আছিল আজি এটা সৰু ভিডিও আশা কৰো ভিডিওটো অৱশ্যে ভাল লাগিলে অৱশ্যে এটা লাইক কৰিব কমেন্ট কৰিব আৰু फ्रेंड्स সকলক শেয়াৰ কৰিব সো এনেকুৱা ইন্টাৰেষ্টিং ভিডিও পাই থাকিবৰ বাবে চেনেলটোৰ লগত আমাৰ লগত জড়িত হৈ থাকক চেনেলটো সাবস্ক্ৰাইব কৰক বেল আইকনটো প্ৰেছ কৰি নটিফিকেশন অন কৰি ৰাখক লগ পাম পৰৱৰ্তী ভিডিওত ধন্যবাদ জয় অসম